Hello friends, কি খবৰ আশা কৰো সকলোৰে ভালে চাগে ওয়েলকাম বেক টু মাই ইউটিউব চেনেল মাই হোম ষ্টৰী আৰু আজি লৈ আহিছো এটা ৰেচিপিৰ ওপৰত চিকেনৰ ৰেচিপি এটা লৈ আহিছো আৰু হেয়া একচুয়ালি মই ভিডিও কৰিম বুলি নহয় আৰু কালি আলহী আহিছিলে হে আলহী আহোতে ঘপককৈ মাংসখিনি ৰেডি কৰি থাকোতে মনত পৰিলে যে মইচোন ভিডিওই কৰি ল'ব পাৰো হেইভাবে তেনেকৈ মানে কোনো আগৰ পৰা ৰেডি নাছিলে ভিডিও কৰিম বুলি মানে ঝটপট কৰি পিনি ভিডিওটো বনোৱা হল নাজানো আপোনালোকে কেনেকুৱা পায় ভিডিওটো চাবলৈ তথাপিও আপোনালোকলৈ আগবঢ়ালো কি জানি আপোনালোকে এনেকৈ ট্ৰাই কৰি চাব পাৰে ভাল পাবও পায় খাই তেনে প্লিজ লাইক শেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিন্তু দেই আৰু আগলৈ চাওকচোন মই কেনেকৈ বনাওঁ আৰু একদমেই সহজ এটো বেছি মানে তামঝাম নাই বেছি আৰু জলদি জলদি হৈ যায় ৰেচিপিটো আপোনাক চাই লওকচোন মই কেনেকুৱা বনাইছোঁ আৰু প্লিজ কমেণ্ট কৰিব কিন্তু দেই সাবস্ক্ৰাইবো কৰি দিব পোনপ্ৰথমে মই পিঁয়াজখিনি আৰু কাজু তাৰপিছতে লং ইলাচি এইকেইটা প্ৰথমতে ৰিফাইন তেল অলপ মানে ভাজি লৈছোঁ পুৰা ভাজি নলওঁ অলপ আধা সিজা হ'ব আপোনালোকে যদি কেঁচা জলকীয়া দিব বিচাৰে দিব পাৰে মই জ্বলা নিদিওঁ কাৰণ বাচ্চাকেইটা বেছি জ্বলা খাব নোৱাৰে আৰু এইফালে ফাৰ্ষ্টতে মই মাংসখিনি মেৰিনেট কৰি থম সেইবাবে নিমখ প্ৰথমতে এনেদৰে সানি লৈছোঁ ভালকৈ অলপ ডাঙৰ সাইজৰ চামুচেৰে এনেকুৱা প্লেন দৈ দিব লাগিব যেটো কোনো মিঠা নহয় তেনেকুৱা দৈ দিব আপুনি তেনেকুৱা আপোনালোকে 3 চামুচ মান দৈ দিব পাৰে এনেদৰে ভালকৈ সানি ল'ব মেৰিনেট কৰি ল'ব মই আকৌ অলপ দৈ দি লৈছোঁ আৰু দি লৈ আকৌ মই ভালদৰে সানিম এইখিনি আৰু এইফালে দিছোঁ মই হোৱাইট পেপাৰ পাউডাৰটো তাৰ 2 চামুচ দিলোঁ আৰু ভালকৈ সানি লৈ 15 মিনিটমান এনেদৰে মেৰিনেট কৰি ৰাখি দিব লাগিব আৰু এইফালে ঠাণ্ডা কৰিবলৈ থোৱা পিঁয়াজ কাজুখিনি মই মিক্সাৰত দি ল'ম আৰু দি লৈ এইখিনি মই পেষ্ট বনাম আৰু এইফালে মোৰ পেষ্ট বনি গ'ল তাৰপিছতে এইফালে মই মেৰিনেট কৰি থোৱা মাংসখিনি আৰু এইফালে কেৰাহীত মই তেল দি থৈছিলোঁ তেল গৰম হৈ গ'ল আৰু মাংসখিনি মই এনেদৰে লাহেকৈ দি দিছোঁ এয়া 3-4 মিনিটমান এনেদৰে ভালকৈ লৰাই লৈ তাৰপিছতে মাংসৰ পৰা যিখিনি পানী ওলাই সেই পানীখিনি শুকাবলৈ দিব লাগিব অলপ সময় যেতিয়া শুকাই যাব তেতিয়া তাৰ পৰা এটা তেল বিৰিঙিব তাৰ পিছতহে আমি এই পেষ্টখিনি আমি দিব পাৰিম কাজু পেষ্টখিনি দি লোৱাৰ পিছত এনেদৰে ভালকৈ লৰাই থাকিব ভালকৈ লৰোৱাৰ পিছত অলপ সময় সিজিবলৈ দিব এনেদৰে অলপ সিজিবলৈ দিয়াৰ পিছত আৰু মিক্সাৰত যিখিনি পানী মানে কাজু পেষ্ট লাগি আছে তাত মই অলপ পানী মিহলি কৰি তাতে মই আকৌ দি দিছোঁ পানী যেহেতু মই মেৰিনেট কৰোঁতে নিমখ দিছিলোঁ এতিয়া আকৌ অলপ দি দিছোঁ তাৰপিছত এতিয়া মই আমুল ফ্ৰেছ ক্ৰীমটো দিছোঁ আৰু উতল অহাৰ পিছত লাহে লাহে দেখিব গ্ৰেভিখিনি ডাঠ হৈ আহিব আৰু যেতিয়া মাংসখিনি ভালকৈ সিজি যাব তাৰপিছত আপোনালোকে দিব মেথি কচুৰি মেথিটো দিব ভালকৈ মিহলি কৰি দিব এনেকৈ লৰাই লৰাই উতল আহিবলৈ দিব তাৰপিছত যেতিয়া স্মেলটো আহিব ধুনীয়াকৈ আৰু এনেদৰে আপোনালোকে গৰমে গৰমে ভাতৰ লগত পৰিবেশন কৰিব পাৰে হেয়াই আজি ভিডিওটো আছিলে